Hello everybody, আমি কন্টিনিউ কৰোঁ লাষ্ট ক্লাছত আমি ফ্ৰিকশন পঢ়িছিলোঁ থিওৰিবিলাক আমি অলমোষ্ট ডিসকাস কৰিলোঁ আজি আমি কেইটামান নিউমেৰিকেল চাওঁ প্ৰথমে আমি এটা চাওঁ এইটো question বিলাক মই ইয়াত লিখিবলৈ না যাওঁ দীঘল হৈ যাব ভিডিওটো question মই পঢ়ি দিম আৰু বুজাই দিম so a block A of mass m1 rests on a horizontal table so এটা block আছে m1 massৰ horizontal table এখনত rest কৰি আছে a light string connected to it passes over a frictionless pulley at the edge of a table and from its other end another block B of mass m2 is suspended. Coefficient of kinetic friction between the block and the table is mu k. So when the block A is sliding on the table, then the tension in the string is. Situation to moi bujai disu. Eneko hobo je ekhon tableot block A ase. Ekhon tableot block A ase aru table khonor murot eta pulley আছে frictionless পুলিটোৰ এটো বান্ধি থৈছে পুলিটোৰ পৰা আৰু এটা ব্লক এনেকৈ ওলমাই থৈছে ব্লক বি এটো মাস m1 কৈছে এটো মাস m2 কৈছে সো এটো হল আমাৰ সিচুৱেচন ওকে ব্লক এ সাৰফেসৰ ওপৰত ৰেষ্ট কৰি আছে ব্লক বি পুলিৰ পৰা এনেকৈ ওলমি আছে the string goes over the pulley is smooth ইয়াত ফ্ৰিকশন আছে কোএফিচিয়েন্ট অফ কাইনেটিক ফ্ৰিকশন mu k বুলি কৈছে এই সাৰফেস আৰু ব্লকৰ মাজত ফ্ৰিকশন আছে অলৰাইট এতিয়া আমাক কৈছে যে যেতিয়া ব্লকটোৱে স্লাইড কৰিব ওভাৰ দ্য সাৰফেস তেতিয়া এই ষ্ট্ৰিংডালৰ টেনশন কিমান হ'ব আমি উলাব লাগে এটো আহিছিলে 2015 ত ওকে সো আমি কি কৰিম নিউটনছ ল যে আমি ইউজ কৰিব লাগিব প্ৰথমে আমি ব্লক বি ৰ কাৰণে চাওঁ ব্লক বি ফৰ বি ব্লক বি ৰ কাৰণে আমি যদি ফ্ৰী বডি ডায়াগ্ৰামটো ড্ৰ কৰোঁ কি আহিব বাৰু ব্লক বি আৰু এনেকুৱাকে এটো যদি ব্লক বি হয় বিৰ ওপৰত ফোৰ্স কি যে m2g তললৈ তাৰ weight m2g তললৈ আৰু টেনশন t ওপৰলৈ ওকে যদি a টো এফালে স্লাইড কৰা মানে কি b টো তললৈ আহিব সো তাৰ ডাইৰেকশন পজিটিভ x ডাইৰেকশনৰ ডাইৰেকশন আমি এফালে ল'ব লাগিব মানে এফালে তাৰ এক্সেলাৰেশন হ'ব এফালে আমি পজিটিভ x ল'ব লাগিব গতিকে ইয়াৰ কাৰণে যদি আমি ইকুৱেচন লিখো আমি কি লিখিব লাগিব যে m2g - t is equal to m2a ইকুৱেচন নম্বৰ 1 ব্লক a ৰ কাৰণে যদি আমি ফ্ৰী বডি ডায়াগ্ৰামটো ড্ৰ কৰোঁ ব্লক a কি আহিব এফালে tension T থাকিব along the string tension T তাৰ পিছত m1g vertically downward normal reaction force and vertically upward আৰু এইফালে থাকিব kinetic friction Fk সো এইফালে মুভ কৰিব নহয় সো ব্লকটোৰ ওপৰত ফ্ৰিকশন থাকিব এইফালে kinetic friction Fk সো এই চাৰিটা ফোৰ্স আছে হি মুভ কৰিব এইফালে গতিকে এইফালে আমি পজিটিভ x ল'ব লাগিব আৰু এইফালে আমি পজিটিভ y ল'ব লাগিব এটো n সো ইকুৱেচন যদি লিখো along x axis যদি ইকুৱেচন লিখো t - fk is equal to m1a ইকুৱেচন নম্বৰ 2 তাৰ পিছত n1 আৰু n1 টো পজিটিভ হ'ব সৰি n টো পজিটিভ হ'ব m1g টো নেগেটিভ হ'ব so n - m1g is equal to m1 into a এটা এইটো ডাইৰেকশনত এই সাৰফেসৰ ভাৰ্টিক্যাল ডাইৰেকশনত অবজেক্টৰ কোনো মোশন নাই মানে এক্সেলাৰেশন 0 হলে ৰাইট হ্যান্ড সাইড আমি 0 লিখিব পাৰিম আগতে আমি কৰিছো তথাপি মই এবাৰ দেখাই দিলো এনেকুৱা সো ইয়াৰ পৰা আমি কি পাম ইয়াৰ পৰা আমি পাম যে n is equal to m1g তাৰ পিছত ইকুৱেচন নম্বৰ 2 টো আমি কেনেকৈ লিখিব পাৰিম t - fk ৰ কাৰণে আমি লিখিব পাৰিম mu k into n mu k n is equal to m1a t minus mu k n or কাৰণে আমি কি লিখিব পাৰিম m1g is equal to m1a equation number 3 okay এতিয়া আমি চাওঁ ইকুৱেচন নম্বৰ 1 আৰু ইকুৱেচন নম্বৰ 3
এই 1 আৰু 3 পৰা আমি কি উলিয়াব লাগে টেনচন ল'ব লাগে আমি এক্সেলাৰেশনটো নুলিওৱাকে যদি টেনচন উলিয়াব বিচাৰো তেতিয়াহ'লে আমি কি কৰিব লাগিব মই ফ্ৰী বডি ডায়াগ্ৰাম কিটা মচি দিম ফ্ৰী বডি ডায়াগ্ৰাম এতিয়া আমাৰ কাম নাই আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব ইকুৱেশ্যন 1 টোক আমি m1 দি মাল্টিপ্লাই কৰিম ইকুৱেশ্যন 1 ইনটু m1 এটো কি আহিব m1 m2g minus m1t is equal to m1 m2a equation 3 ক আমি m2 দি মাল্টিপ্লাই কৰিম equation 3 ক আমি m2 দি মাল্টিপ্লাই কৰিম কৰিলে আমি কি পাম the m2t minus mu k m1 m2z to z is equal to m1 m2a এই ইকুৱেশ্যন দুটা আমি যদি মাইনাস কৰো এটোৰ পৰা হিটো যদি মাইনাস কৰি দিও তেতিয়া কি আহিব আমি চাও ভালকে মাইনাস কৰিলে আমাৰ এই দুটা টাৰ্ম ক্যান্সেল যাব ওকে এটো মাইনাস এটো তাৰ মানে কি আহিব মাইনাস কৰিছো দেই আমি এটো আহিব m1 m2z তাৰপিছত minus m1t minus m2t minus minus plus mu k m1 m2z is equal to 0 so ইয়াৰ পৰা আমি আৰু এটো টাৰ্ম যদি ৰাখো t টো যদি আমি কমন লওঁ তেতিয়াহলে কি আহিব m1 plus m2 is equal to আহিব এইটো ইফালে ললে a2 plus a2 m1 m2 যদি আমি কমন লওঁ 1 plus mu k into z so ইয়াৰ পৰা আমি টেনশন টো পাই যাম কেনেকৈ পাম m1 m2z into 1 plus mu k divided by m1 plus m2 এনেকৈ কৰে এটো সলভ কৰিলে t কাৰণে সলভ কৰিলে হল এটো t আছে t টো ৰখাই উলিয়াই দিলে হল সো এটো 2015 ত আহিছিলে এটো কোৱেশ্চন সো এনেকুৱা কোৱেশ্চন আৰু চাও আমি দেইছৰি আৰু এটা কোৱেশ্চন কৈছে যে the upper half of an inclined plane of inclination theta না এটো নকৰো আমি এটো কৰো starting from rest কোৱেশ্চনটো ভালকৈ মন কৰিবা starting from rest a body slides down a 45-degree inclined plane in twice the time it takes to slide down the same distance in absence of friction the coefficient of friction between the body and the inclined plane is 45-degree inclined বুলি কৈছে আৰু friction থাকিলে inclined to move কৰোতে যেটো টাইম লয় হেতু কি হয় friction না থাকিলে যেটো টাইম লয় তাৰ ডাবল হয় সো এটো হল কোৱেশ্চন মই আকৌ কম বাৰো কোৱেশ্চনটো বুজাই দিম coefficient of friction টো আমাক লাগে ওকে এনেকুৱা কৈছে যে
এনেকুৱা ইনক্লাইন প্লেন এটা আছে আৰু ইনক্লাইন প্লেনটো সাপোজ ইয়াৰ পৰাই পৰিছে আৰু এনেকে ইয়াৰ পৰা এনেকে ডাউন কৰিছে এংগলটো 45 ডিগ্ৰী বুলি কৈছে 45 ডিগ্ৰী বুলি কৈছে এতিয়া আমি দুটা সিচুৱেচন কনসিডাৰ কৰিব লাগিব প্ৰথমবাৰ হল স্মুথ সাৰফেসটো যদি স্মুথ হয় টাইমটো বলে আমি t1 কনসিডাৰ কৰিলো ইয়াৰ পৰা ইয়ালে আহোতে ব্লকটোৱে টাইমটো t1 ললে আৰু সাৰফেসটো বলে ৰাফ হওঁতে টাইমটো বলে t2 ললে ইয়াৰ পৰা ইয়ালে আহোতে একেই সিচুৱেচন 45 ডিগ্ৰী এংগল একেই ব্লক একেই সাৰফেস খালি এবাৰ স্মুথ কনসিডাৰ কৰিব লাগিব এবাৰ ৰাফ তাৰমানে ৰাফ মানে ফ্ৰিকশন আছে এতিয়া আমাক কৈছে যে এই টাইমটো ইয়াৰ ডাবল এই t2 টু ইয়াৰ ডাবল এটো কন্ডিশন আমাক দিয়া আছে সো আমি কোএফিচিয়েন্ট অফ ফ্ৰিকশনটো ওলাব লাগে সো আমি কি কৰিম ডিসটেন্সটো যদি আমি ইয়াৰ পৰা ইয়ালে s বুলি কনসিডাৰ কৰিলো তেতিয়া হলে যেতিয়া স্মুথ হ'ব তেতিয়া হলে আমি s ৰ কাৰণে কি পাম s ৰ কাৰণে আমি পাম দুইটা কেছতে আমাৰ ইনিশিয়াল ভেলোসিটি 0 ৰেষ্টৰ পৰা আমি স্টাৰ্ট কৰিছো ut plus half at square equation যদি ইউজ কৰো u2 to 0 গটিকে half of at square ওকে এটো আমি t1 কৈছিলো a2 স্মুথ ইনক্লাইন প্লেনত এক্সেলাৰেশন আহে g sin theta t2 আমি t1 বুলি কলো এনেকুৱা s তাৰ পিছত ৰাফ যেতিয়া হ'ব সাৰফেসটো যেতিয়া ৰাফ হ'ব ফ্ৰিকশন থাকিব তেতিয়াও আমি ডিসটেন্সটো একেই আহিব লাগিব একেই লিখিব লাগিব হাফ অফ agt স্কয়াৰ ইয়াতে খালি এক্সেলাৰেশনটো কি আছিল মনত আছে এক্সেলাৰেশনটো আছিল sin theta minus mu k cos theta into g whole thing into t2 square সো এইগিটা কথা এতিয়া আমাৰ যেহেতু s কিটা একেটাই সো আমি ইকুৱেল কৰি দিব পাৰো এই s ৰ কাৰণে আমি এটো লিখিব পাৰো কি লিখিব পাৰো হাফ অফ g sin theta t1 square is equal to half of sin theta minus mu k cos theta into g t2 square আমি চাও half cancel গল g cancel গল আৰু আমাক দিয়া আছিল যে t2 = 2t1 গৰি হেতু যদি আমি ইয়াত পুট কৰো আমি কি পাম ইয়াত থাকিলে sin theta t1 square is equal to sin theta minus mu k cos theta whole thing into t2 কাৰণে 2t1 গটিকে 4t1 square আহিলে t1 square ইয়াটো ক্যান্সেল গল থাকিব কি sin theta 4 sin theta আৰু 4 mu k cos theta এনেকৈ লিখিম 4 mu k cos theta 4 mu k cos theta is equal to এটো এফালে লৈ আহিলো 4 sin theta minus sin theta 3 sin theta so ইয়াৰ পৰা আমি পাম mu k is equal to 3 by 4 sin theta by cos theta is equal to 3 by 4 tan theta theta er value 45 degree amak dia ase tan 45 degree 1 gotike 3 by 4 mane 0.75 eto answer so ami jitu rough surface aru smooth surface ot acceleration je uliaisilu tar application e ene kwa ke ahe ei kitane acceleration kita ami monot rakhibo lage application ahe এনেকুৱা আৰু এটা কোৱেশ্চন আছে দুটা নকৰো আৰু আমি এটাই কৰিম তাৰ পিছত আৰু চাও এইটো কোৱেশ্চন আমাক এনেকুৱা কৈছে নেক্সট কোৱেশ্চন টু a horizontal
force of 10 Newton. So এইটো মই মুছি দিম A horizontal force of 10 Newton is necessary to just hold a block stationary against a wall. The coefficient of friction between the block and the wall is 0.2. The weight of the block is simple. এনেকুৱা wall ekhonot block eta eneke press kori rakhise with a force of 10 Newton. With a force of 10 Newton. 10 Newton force is block to press kori rakhise. Okay. আৰু কৈছে যে the force of 10 Newton is necessary to just hold a block. To just hold a block. তাৰমানে ফোর্সটো যদি তাতকে অকণমান কম হয় তেতিয়াহ'লে ব্লকটো স্লিপ কৰিব over along the wall. So coefficient of friction is 0.2. The weight of the block লাগে. Okay. Just hold মানে আমি কি কৰিম ব্লকটো যেটো ৰৈ আছে so whatever is the friction involved is a static friction. আৰু যেহেতু ফোর্সটো এপ্লাইড ফোর্সটো ইয়াতকে অকণমান কম হ'লে যেহেতু পৰি যাব তাৰ মানে ক'ব পাৰো যে এটো ম্যাক্সিমাম স্ট্যাটিক ফ্ৰিকশন হৈ আছে ম্যাক্সিমাম স্ট্যাটিক ফ্ৰিকশন হৈ আছে এতিয়া এই ব্লকটোৰ ওপৰত ফোর্স বিলাক আমি চাও ব্লকটো যদি আমি ড্ৰ কৰো ফ্ৰী বডি ডায়াগ্ৰাম যদি ড্ৰ কৰো তেতিয়াহ'লে ফোর্স বিলাক আমি চাও এফালে আছে আমাৰ 10 নিউটন আৰু তললৈ আছে ব্লকটোৰ weight আছে w আৰু ওপৰলৈ আছে ফ্ৰিকশন আৰু ওয়ালখনে দিছে এফালে নরমাল ৰিঅ্যাকশন ফোর্স ওয়ালখনে ব্লকটোক নরমাল ৰিঅ্যাকশন ফোর্স দিছে এফালে সো নরমাল ৰিঅ্যাকশন ফোর্স আৰু এফালে 10 নিউটন ফোর্স আছে তললৈ তাৰ weight আছে ওপৰলৈ ফ্ৰিকশন আছে সো আমি এটা দেখিছো ব্লকটো যেটো ইকুইলিব্ৰিয়ামত আছে ৰেষ্টত আছে এইটোৱে এইটোক ব্যালেন্স কৰি আছে এইটোৱে এইটোক ব্যালেন্স কৰি আছে হয়নে নহয় গতিকে আমি কি পাম সিম্পলি ক'বলৈ গ'লে n = 10 নিউটন আৰু w = friction friction to ki static limiting friction dei limiting friction আছে okay এটা limiting friction fl = আমি লিখিব পাৰো mu s into n is equal to mu s into n = কিমান পালো 10 mu s তো কিমান দিয়া আছে 0.2 0.2 into 10 2 Newton. So, hetu hol answer. তেনেকুৱা আৰু এটা আছে হেতু মই চাও এবাৰ সিচুৱেশনটো অকণমান বেলেগ এটা ব্লক নহয় এবাৰ দুটা ব্লক আছে ইয়াৰ ওপৰত আৰু এটা ব্লক আছে আৰু ইয়াতে f ফোর্স দিছে so it is situation কৈছে যে given in the figure are two blocks a and b এটো ব্লক a এটো b বুলি কৈছে a and b of weight 20 Newton and 100 Newton এটো কৈছে 20 Newton এটো কৈছে 100 Newton of weight বিলাক দিয়া আছে mass নহয় দেই weight দিয়া আছে respectively these are being pressed against a wall by force F as shown if the coefficient of friction between the blocks is 0.1 between the blocks coefficient of friction is 0.1 and between block B and the wall is 0.15 wall or block B er majot 0.15 coefficient of friction the frictional force applied by the wall on block B etia wall khone block B er upor jodi frictional force dise hetu amak lage so tar karone ami ki korim ami eta kotha saw যেহেতু প্রেস কৰি ৰখাই থোৱা হৈছে ব্লক দুটা ৰেষ্টত আছে গতিকে ফোর্স বিলাক ডেফিনেটলি ব্যালেন্স হ'ব লাগিব আমি যদি দুইটা বডি একেলগে এটা সিস্টেম হিচাপে কনসিডাৰ কৰো দুইটা বডি একেলগে a আৰু b এটা সিস্টেম হিচাপে যদি আমি কনসিডাৰ কৰো তেতিয়া হলে আচ্ছা আমাক কি উলাব দিছে ফ্ৰিকশনাল ফোর্সটো ওকে তেতিয়া হলে আমি চাও ফোর্স বিলাক কি এই সিস্টেমটোৰ ওপৰত ফোর্স বিলাক কি এফালে আছে f ফোর্স এফালে আছে নরমাল ৰিঅ্যাকশন ফোর্স এটা এইটো হেতুক ব্যালেন্স কৰিছে তললৈ আছে দুইটাৰে weight কিমান হ'ব 120 নিউটন তললৈ আছে দুইটাৰে weight ওপৰলৈ আছে গোটেই সিস্টেমটোৰ ওপৰত যদি ফোর্স কনসিডাৰ কৰো আপওয়ার্ড ডাইৰেকশনত ফোর্স অনলি এই ওয়ালখনে ব্লক বি ৰ ওপৰত যদি ফ্ৰিকশন দিছে সেই ফোর্সটো আছে এই ফোর্সটো আমি উলাব লাগে ফ্ৰিকশনটো আমি উলাব লাগে সো ব্লক ডায়াগ্ৰামটো ভালকে ড্ৰ কৰি মানে কি কয়
ফ্ৰী বডি ডায়াগ্ৰামটো ভালকৈ ড্ৰ কৰিব পাৰিলে আমাৰ একেবাৰতে ওলাই যায় মুখতে ওলোৱা কুৱেশ্যন এইবিলাক হল সো এইটো সিচুৱেশ্যন নহনে ভালকৈ চোৱা এবাৰ দুইটা বডি যদি একেলগে আমি এটা সিস্টেম হিচাপে কনসিডাৰ কৰোঁ একেলগে দুইটা বডি এটা সিস্টেম হিচাপে কনসিডাৰ কৰোঁ এই সিস্টেমটোৰ ওপৰত এক্সটাৰ্নাল ফোৰ্স কি আছে ডেফিনেটলি ফোৰ্সটো আছে এইটো ফোৰ্স এপ্লাইড ফোৰ্সটো এফালে আছে ওয়ালখনে এটা ফোৰ্স দি আছে এটো এটা আছে নৰ্মেল ৰিঅ্যাকশন ফোৰ্স তললৈ দুইটাৰে ওয়েট আছে 120 নিউটন আৰু ওপৰলৈ কি আছে ফ্ৰিকশন কোনটো ফ্ৰিকশন যে ওয়ালখনে ব্লক বি ৰ ওপৰত যদি ফ্ৰিকশন দিছে সেই ফ্ৰিকশনটো আছে সিস্টেমটোৰ ওপৰত ওকে আমি যদি কনসিডাৰ কৰোঁ যে এইটো ব্লকৰ ওপৰত ফ্ৰিকশন দিছে হেতু ইন্টাৰনাল ফোৰ্স দুটা সিস্টেমটোৰ মাজৰ ইন্টাৰনাল ফোৰ্স এক্সটাৰ্নাল ফোৰ্স কি এই ওয়ালখনে দিয়া ফোৰ্সটোৱে সিস্টেমটোৰ ওপৰত এক্সটাৰ্নাল ফোৰ্স আৰু এক্সটাৰ্নাল ফোৰ্স হেতু আছে ওপৰলৈ এতিয়া যেহেতু ৰেষ্টত আছে সব ব্যালেন্স হৈ আছে এইটো ইকুৱেল টু এইটো ইকুৱেল টু এইটো গতিকে ওয়ালখনে যেটো ফ্ৰিকশনাল ফোৰ্স দিব সেই ফ্ৰিকশনাল ফোৰ্স ইকুৱেল টু 120 নিউটন সিম্পল হেতু আনসাৰ সো এনেকুৱা ফ্ৰিকশনৰ কোৱেশ্চন বিলাক তো তোমালোকে আৰু ট্ৰাই কৰিবা মই ইয়াত বেছি কৰি নাথাকো তোমালোকে নিজৰ ফলৰ পৰা ট্ৰাই কৰিব লাগিব কোৱেশ্চন বিলাক আৰু এই তাৰপিছত আৰু এক ধৰণৰ কোৱেশ্চন কৰা হোৱা নাই মই এইটো চাওঁ ইয়াত যদি আছে এটা মই কৰি দেখাম বাৰু এইটো এক্স্যাক্টলি ফ্ৰিকশনৰ নহয় কিন্তু নিউটনছ ল অফ কোৱেশ্চন আহি থাকে এইটো সিচুৱেশ্যন এটা ফ্ৰিকশনৰ কোৱেশ্চন নহয় অনলি নিউটনছ লজ অফ মোশনৰ কোৱেশ্চন এনেকুৱা 3 blocks A, B and C 3 blocks A, B and C A, B and C A, B and C তিনটা ব্লক এনেকৈ লগ লগাই থৈছে এখন সাৰফেসৰ ওপৰত mass is 4 kg 2 kg and 1 kg 4 kg 2 kg and 1 kg are in contact on a frictionless surface friction নাই as shown. So if a force of 14 Newton is applied on the 4 kg block, এইফালে 4 kg block টোৰ ওপৰত 14 Newton force এটা apply কৰা হৈছে এইটো ডাইৰেকচনত then the contact force between A and B is A আৰু B ৰ মাজৰ contact force টো লাগে A আৰু B ৰ মাজৰ contact force টো লাগে okay so এইটো সিচুৱেশ্যন তিনটা ব্লক এনেকৈ কন্টাক্টত ৰখা আছে এখন সাৰফেসৰ ওপৰত ফ্ৰিকশনলেস সাৰফেস ফ্ৰিকশন নাই এতিয়া এইটো ব্লকৰ ওপৰত 14 Newton force এটা apply কৰা হৈছে এতিয়া A আৰু B মাজৰ যেটো কন্টাক্ট ফোৰ্স মানে নরমাল যেটো ৰিঅ্যাকশন ফোর্স হেতু ফোর্স আমাক লাগে ওকে আমি তাৰ কাৰণে কি কৰিম তাৰ কাৰণে একচুয়ালি আমাক প্ৰথমে কি লাগিব প্ৰথমে গোটেই সিস্টেমটোৰ যেটো এক্সেলাৰেশন হ'ব এক্সেলাৰেশনটো লাগিব সো এক্সেলাৰেশনটোৰ কাৰণে আমি কি কৰিব লাগিব গোটেই তিনটা ব্লক একেলগে এটা সিস্টেম হিচাপে কনসিডাৰ কৰিব লাগিব তিনিটা ব্লক যদি একেলগে আমি এটা সিস্টেম হিচাপে কনসিডাৰ কৰো তেতিয়া হলে আমি যদি ভালকে চাও তললৈ তাৰ ওয়েট থাকিব ওপৰলৈ নরমাল ৰিঅ্যাকশন ফোর্স থাকিব তিনিটা ব্লক একেলগে এটা সিস্টেম কনসিডাৰ কৰিছো ওকে সো এইটো এইটো ব্যালেন্স হৈ থাকিব কাৰণ এইফালে কোনো এক্সেলাৰেশন নাই মোশন নাই আৰু এইফালে কি হ'ব এইফালে অনলি এক্সটাৰ্নাল ফোর্স ইজ এই 14 নিউটন ফোর্স যেটো আমি F বুলি কলো সাপোজ এইফালে অনলি F টো এক্সটাৰ্নাল ফোর্স গতিকে যেহেতু এটো ডাইৰেকশনত মুভমেন্ট হ'ব গতিকে F ফোর্স টোৰ কাৰণে মুভমেন্ট হৈছে গতিকে এটাই ফোর্স আমি F = m * a লিখিব পাৰিম আৰু m * a মানে m2 কিমান m1 + m2 + m3 * a F = m এটা এক্সটাৰ্নাল ফোর্স আছে হৰিজন্টাল ডাইৰেকশনত ওকে সো ইয়াৰ পৰা আমি a2 পাম a2 কিমান পাম F / m1 + m2 + m3 এটো এক্সেলাৰেশনটো পালো এতিয়া আমাক লাগে A আৰু B ৰ মাজৰ যেটো কন্টাক্ট ফোর্স নরমাল ৰিঅ্যাকশন ফোর্স হেতু লাগে তাৰ কাৰণে আমি কি কনসিডাৰ কৰিব পাৰো আমি এই ব্লকটো এই সিঙ্গল ব্লকটো এই ব্লকটো এটা সিস্টেম হিচাপে কনসিডাৰ কৰিব পাৰো নহলে এই B আৰু C যেটো এটো আমি এটা সিস্টেম হিচাপে কনসিডাৰ কৰো আমি এটা কাম কৰো এই B আৰু C দুইটা একেলগে এটা সিস্টেম হিচাপে কনসিডাৰ কৰো তেতিয়া কি হ'ব সেই সিস্টেমটোৰ ওপৰত ফোর্স বিলাক আমি চাও সেই সিস্টেমটোৰ ওপৰত ফোর্স আকৌ ওয়েট থাকিব নরমাল ৰিঅ্যাকশন ফোর্স থাকিব আপ আৰু ডাউন এইগিটা ব্যালেন্স হৈ থাকিব আৰু
এই দুটা যে মুভ কৰিব এই দুটা মুভ কৰাৰ কাৰণটো কি এই দুটা যে মুভ কৰিব তাৰ কাৰণটো হ'ল এই ব্লকটোৱে এই দুটাৰ ওপৰত যিটো নৰ্মেল ৰিয়েকশ্যন ফ'ৰ্চ দিব এই নৰ্মেল ৰিয়েকশ্যন ফ'ৰ্চটোৰ কাৰণে আমাৰ কি হ'ব এই ব্লক দুটা মুভ কৰিব চ' এই ব্লক দুটাৰ ওপৰত তেতিয়াহ'লে এক্সটাৰ্নেল ফ'ৰ্চ আমি এইটো N1 বুলি ক'লোঁ তো নৰ্মেল ৰিয়েকশ্যন ফ'ৰ্চ গতিকে N1 বুলি ক'লোঁ চ' এই N1টো আমি ওলাব লাগে A আৰু Bৰ মাজত নৰ্মেল ৰিয়েকশ্যন ফ'ৰ্চ যিহেতু A B কিমানখিনি দিছে গতিকে Bয়েও A সিমানখিনি দিব এইটো N1 এইটো N1 এফালেও সিমানখিনি দিব চ' সেইটো আমি ওলাব লাগে চ' ইয়াৰ পৰা আমি কি দেখিছোঁ যে এই দুটাটো বেলেঞ্চ হৈ আছে এইটো আমাক নালাগে ডাইৰেক্টলি আমি লিখিব পাৰিম N1 ইজ ইকুৱেল টু কি পাম আমি M2 প্লাছ M3 ইনটু A অ'কে এতিয়া আমি A ৰ ভেলুটো ইয়াত পুট কৰি দিলোঁ M2 প্লাছ M3 A কিমান আছিলে F ডিভাইডেড বাই M1 প্লাছ M2 প্লাছ M3 তোমালোকে ভেলুবিলাক পুট কৰি দিব পৰা 2 আৰু 1 3 ইনটু 14 F টো 14 আছিলে আৰু তলত কিমান হ'ব 7 7 2 টাইমছ যাব 3 ইনটু 6 নিউটন এনেকুৱা আৰু এই N1টো আমি ওলাব লাগে চ' হ'ব এনেকুৱা কুৱেশ্যন তোমালোকে আৰু প্ৰেক্টিছ কৰিব লাগিব মই অলৰেডি দিছিলোঁ যিখিনি এক্সাৰচাইজ এছাইনমেণ্ট মই যিখিনি দিছিলোঁ তাতে তোমালোকে পাবা এনেধৰণৰ কুৱেশ্যন তোমালোকে প্ৰেক্টিছ কৰিবা অ'কে ক্লাছত বৰ বেছি কুৱেশ্যন প্ৰেক্টিছ কৰিব নোৱাৰিম আমি সময়ৰ কাৰণে ঠিক আছে থেংক ইউ